কৃষ্ণগুৰুৰ যুৱ সমাজৰ অধিবেশনত উপৰাষ্ট্ৰপতি জগদীপ ধনখড়। কৃষ্ণগুৰু, এই নামতেই আছে মানৱ জীৱনৰ বাবে সঞ্জীৱনী শক্তি। অসমীয়া ভাষা, সাহিত্য, কলা সংস্কৃতিৰ প্ৰশংসাত পঞ্চমুখ ধনখড়। এক নাম যি নাম বহু বছৰ ধৰি মই শুনি আহিছোঁ, যাৰ নামে সমাজ জীৱনক সঞ্জীৱনী শক্তি দি আহিছে, আৰু সেই নামৰ শক্তি লৈয়েই মই ইয়াৰ পৰা উভতিম। সেই নাম হৈছে কৃষ্ণগুৰু। এইদৰে গুৱাহাটীৰ খানাপাৰাত অনুষ্ঠিত কৃষ্ণগুৰু আন্তৰ্জাতিক আধ্যাত্মিক যুৱ সমাজৰ একবিংশতিতম দ্বিবাৰ্ষিক অধিৱেশনত মুখ্য অতিথিৰূপে উপস্থিত থাকি উল্লেখ কৰে উপ ৰাষ্ট্ৰপতি জগদীপ ধনখড়ে। কৃষ্ণ গুরু কই পলু তক বো নাম মেরে কানো মে গুঁজতা রহা, মুঝে ঊর্জা দেতা রহা, মে ইহাঁ সে বহুত বড়ি তাকত লেকর যা রহা হুঁ। ভাষণৰ আৰম্ভণিতে কৃষ্ণগুৰু সেৱাশ্ৰমৰ বৰ্তমানৰ গুৰু পৰমানন্দলৈ সেৱা আগবঢ়াই উপ ৰাষ্ট্ৰপতিগৰাকীয়ে। তাৰ পিছতে নিজৰ ভাষণত আধ্যাত্মিক গুৰু কৃষ্ণগুৰুৱে দেশৰ যুৱ সমাজক ৰাষ্ট্ৰবাদৰ প্ৰতি উদ্বুদ্ধ কৰি তোলা বুলিও উল্লেখ কৰে উপ ৰাষ্ট্ৰপতিয়ে। কৃষ্ণগুৰুৰ পৰাই স্বৰ্গীয় শক্তি উৎপত্তি হোৱা বুলিও মন্তব্য তেওঁ আগবঢ়ায়। পাৱাৰফুল ডিভাইন এনাৰ্জি, দ্যাট ডিভাইন এনাৰ্জি কহাঁ সে আই, পৰম পূজ্য কৃষ্ণ গুৰুজি সে, হি এম্বডিজ দি এসেন্স অফ ডিভাইন গ্রেস, ইলুমিনেটিং হার্টস অফ হিজ ডিভোটিজ with its teachings of love, service and humanity. কৃষ্ণগুৰু সমাজৰ বৰ্তমানৰ গুৰু পৰমানন্দ আতা, ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিটিচিৰ মুৰব্বী প্ৰমোদ বড়োসহ বহুকেইজন গণ্য মান্য লোক উপস্থিত থকা যুৱ সমাজৰ এই অধিৱেশনত উপস্থিত থাকে উপ ৰাষ্ট্ৰপতিগৰাকীৰ সহধৰ্মিনী সুদেশ ধনখড়ে। প্ৰসংগত অসমীয়া ভাষা, সাহিত্য, কলা সংস্কৃতিৰ লগতে প্ৰাকৃতিক পৰিৱেশকো প্ৰশংসা কৰিলে উপ ৰাষ্ট্ৰপতি জগদীপ ধনখড়ে। আৰম্ভণিতে পত্নীসহ মুখ্য অতিথি ধনখড়, মুখ্যমন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰীসহ অতিথিসকলক আদৰণি জনায় কৃষ্ণগুৰুৰ যুৱ সমাজে। অনুষ্ঠানতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো অসমীয়া সমাজ জীৱনলৈ কৃষ্ণগুৰু সমাজৰ অৱদানৰ বিষয়ে উল্লেখ কৰে। আমাৰ ৰাজ্যৰ সামাজিক সাংস্কৃতিক জীৱনত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কৃষ্ণ চেতনা জগাই তুলিছিল। মহাপুৰুষজনাৰ এনে ভাৱৰ সৈতে একাত্মতা প্ৰকাশ কৰি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰেও সমাজলৈ অমৃত বাণী দি কৈছিল, আমি হৈছো কেৱল মাত্ৰ আত্মা। একেদৰে কৃষ্ণগুৰুৰ একান্ত ভক্ত তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও ভাষণ আগবঢ়াই আধ্যাত্মিক গুৰু কৃষ্ণগুৰুৱে শক্তিশালী সমাজ গঢ়াৰ বাবে মাৰ্গদৰ্শন দি থৈ যোৱা বুলি উল্লেখ কৰে। আপনে বাণী কে জৰিয়ে সাৰে মানৱ সমাজ কো একত্ৰিত হোকৰ ভক্তি ভাৱনাও সে এক মজবুত সমাজ নিৰ্মাণ কৰণে কা জো ভি উন্হনে হমে সলাহ দি হিসকে বজহ সে আজ কৃষ্ণগুরু সেবাশ্রম কি সারে ভক্তগণ এক সাথ মিলকর আলগ আলগ কার্যক্রম সফল বনানে মে লগে হুয়ে হ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ উপৰিও বিহাৰ, উত্তৰ প্ৰদেশ, হাৰিয়ানা, পাঞ্জাৱকে ধৰি কেইবাখনো ৰাজ্যৰ পৰা অহা ভক্তৰো সমাগম ঘটে খানাপাৰাত অনুষ্ঠিত এই অধিৱেশনত।
আৰম্ভণিতে বৰঝাৰৰ গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত পত্নীসহ উপৰাষ্ট্ৰপতি ধনখড়ক আদৰণি জনাই ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপৰিও কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ব্যুৰো ৰিপৰ্ট, DY 365।